হ্যালো এভরিওয়ান, কি খবর আপোনালোকৰ? আশা কৰো সকলো ভালে আছে। আজি আমি জয়পুৰৰ দ্বিতীয় দিন হয়। সোনকালে শুই উঠি চানৰাইজ চাবলৈ গ'লোঁ, তাৰ আপোনালোকক ভিডিঅ' দেখাম। কিন্তু এতিয়া চিটি মহল, হাৱা মহল এইবোৰ চাবলৈ যাবলৈ ওলাই আছোঁ, কিন্তু ছোৱালী শুই আছে, সেইকাৰণে ৰৈ আছোঁ। তাই উঠিলে যাম আৰু। তোমাৰ কেনেকুৱা লাগিছে? ভাল লাগিছে নাই ন? লাগিছে আমি থকা হোটেলৰ ওপৰৰ পৰা এনেকৈ নাহৰগড় ফটো দেখি থাকি, ইয়াত যে দেখিছে এয়া হোটেলৰ ওপৰৰ পৰা নাহৰগড় ফটো ভিডিঅ' কৰিছোঁ। এইটো হৈছে নাহৰগড় ফৰ্ট, এইটো যিটো দেখিছে। আৰু আমাৰ হোটেলৰ সন্মুখেদি এটা ৰাস্তা গৈছে, যিটো ৰাস্তাৰে খোজকাঢ়ি গৈ নাহৰগড় ফৰ্টলৈ যাব পাৰি। এই নাহৰগড় ফৰ্টটো চাবৰ কাৰণে, মানে এইটো ভিউৰ কাৰণে একচুৱেলি এই হোটেলটো বুক কৰিছিলোঁ। এতিয়া বোলক ৰাতিপুৱা 5:30 বজাত আমি চানৰাইজ চাবলৈ যাওঁ। আপোনালোকে বোলক আমাৰ লগত চানৰাইজ চাব আজি। আমাৰ নিচিনাকৈ এই চৰাইটো যেন বেলি ওলালে ৰৈ আছে, বেলি ওলালে কেনেকুৱানো জয়পুৰখন লাগে চাবলৈ যেন ৰৈ আছে, তেনেকুৱাই লাগিছে ওপৰৰ পৰা এনেকুৱা দেখি জয়পুৰ চিটিটো। কালি ৰাতি আমি আহিছিলোঁ, ইমান ধুনীয়া লাগে ৰাতি, তাতে দশেৰা আছিলে কালি, বহুত ভাল লাগিছিল। চানৰাইজ চাবলৈ আহিছো, বেলিটো বেক চাইডে ওলাইছে দেই। বেজিটো সম্পূৰ্ণ ওলোৱাটো দেখা যায়।
বেলি ওলাইছে, আমি সানরাইজ চাবলৈ আহিলো কই দিয়া। এইফালে আমাৰ বেক সাইডে বেলি নেকে ওলালে ন, আমি ঘূৰি এইটো ব্লগ ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকেও আমাৰ লগতে চানৰাইজটো এনজয় কৰিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।